নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন খবৰৰ সৈতে আপোনালোকক আমাৰ চেনেল ৰিয়েল ফেক্টছ আসামলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, ইতিমধ্যে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ নিযুক্তি সন্দৰ্ভত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৰা আহিছে টুইট আৰু তেওঁ ফেচবুকতো এটা পোষ্ট লিখিছে। তাত তেওঁ লিখিছে যে আজি জনতা ভৱনত ৰাজ্য চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদত নিযুক্তি প্ৰক্ৰিয়া সন্দৰ্ভত আলোচনাৰ উদ্দেশ্য ৰাজ্য চৰকাৰৰ নিযুক্ত আয়োগৰ জ্যেষ্ঠ বিষয়াবৰ্গৰ সৈতে এখন বৈঠকত মিলিত হওঁ। বৈঠকত সংশ্লিষ্ট বিষয়াসকলক নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে স্বচ্ছ আৰু নিকা পদ্ধতিৰে অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত সকলো প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণৰ নিৰ্দেশনা প্ৰদান কৰোঁ। বৈঠককালত মোৰ সৈতে ৰাজ্যৰ মাননীয় অতিৰিক্ত মুখ্য সচিব শ্ৰী আশীষ কুমাৰ ভূটানী, শিক্ষা বিভাগৰ মাননীয় প্ৰধান সচিব শ্ৰী বি কল্যাণ চক্ৰৱৰ্তী, ছেবাৰ মাননীয় অধ্যক্ষ শ্ৰী আৰ চি জৈনকে ধৰি জ্যেষ্ঠ বিষয়াসকল উপস্থিত থাকে। এতিয়া কথা হ'ল, চি এম ছাৰে যিহেতু এইটো পোষ্ট কৰিছে আৰু টুইটাৰত তেওঁ টুইট কৰিছে, ইয়াৰ অৰ্থ এইটোৱে যে ইতিমধ্যে যাৱতীয় কাম কাজবিলাক আৰম্ভ কৰিবলৈ নিযুক্তিৰ চি এম ছাৰে নিৰ্দেশ দি দিছে। গতিকে অনতিপলমে আপোনালোকে ডিচেম্বৰৰ 15 তাৰিখৰ ভিতৰত এখন যে নটিচ আহিব সেইটো আপোনালোকে সুনিশ্চিত হৈ থাকিব পাৰে, কিয়নো কালি যি 27 নৱেম্বৰ তাৰিখে এখন বৈঠক হয়, সেই বৈঠকৰ মূল উদ্দেশ্যই হৈছে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ কাম কাজবিলাক সোনকালে আৰম্ভ কৰা, যিহেতু স্কিল টেষ্ট আৰু যিখিনি অৰেল টেষ্ট আছে সেইখিনি অনুষ্ঠিত হ'বলৈ এতিয়াও বাকী আছে। অৰ্থাৎ এতিয়াও প্ৰায় 3-4 মাহ লাগি যাব সম্পূৰ্ণ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈ উঠিবলৈ। গতিকে ডিচেম্বৰৰ 15 তাৰিখৰ ভিতৰতে এখন নটিচ অহাটো প্ৰায় কনফাৰ্ম হৈ গৈছে আৰু তেওঁ টুইটতো একেদৰে এই কথাটোকে কৈছে। ছিনিয়ৰ অফিচিয়েল হেল্ড এ মিটিং উইথ ছিনিয়ৰ অফিচিয়েলছ অফ ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ৰিগাৰ্ডিং ৰিক্ৰুইটমেণ্ট অফ 3rd and 4th grade এমপ্লয়িজ। আৰু কালি যিখন মিটিং অনুষ্ঠিত হৈ গৈছে সেই মিটিংখনতে কি কি পৰ্যায়ত কেনেকুৱা ধৰণৰ নীতি নিৰ্দেশনাৰে এই অৰেল টেষ্ট আৰু স্কিল টেষ্টসমূহ হ'ব, কিমান তাৰিখৰ ভিতৰত নিযুক্তি দিয়া হ'ব, সেই সকলো চাগে টাৰ্গেট কৰিছে। গতিকে আপোনালোকে যি নটিচ ওলাব পিছৰ পৰ্যায়ত আপোনালোকলৈ, যিহেতু ছেবাই কণ্ডাক্ট কৰিব, ছেবাৰ ফালৰ পৰা বহুত নটিচ ওলাই থাকিব, আপোনালোকে গম পাব। মই মাত্ৰ আপোনালোকক খবৰটো দিলোঁ যে যিসকল অলপ অনিশ্চয়তাত ভুগি আছিলে যে একো খা খবৰ নাইকিয়া হ'ল স্কিল টেষ্ট আৰু অৰেল টেষ্টৰ, তেওঁলোকক জনাবলৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। যিহেতু এইটো সম্পূৰ্ণ সঁচা বাতৰি হয় চি এম ছাৰে নিজেই দিয়া টুইট, গতিকে আপোনালোকে চিন্তা কৰিব নালাগে। নিজৰ যিখিনি আপোনালোকৰ কাম কাজ আছে স্কিল টেষ্ট বা অৰেল টেষ্টৰ, যিখিনি আপোনালোকৰ প্ৰিপেৰেশ্যন আপোনালোকে কৰিব লাগে সেইখিনি মাত্ৰ কৰি থাকক। 15-20 দিন বা 15 দিন খুব বেছি পাব আপোনালোকে সময় নটিচৰ পিছত, যেতিয়া নটিচ আহিব 15-20 দিনৰ ভিতৰত অনুষ্ঠিত হৈ যাব, গতিকে পিছত আপোনালোকে সময় নাপাব। যিখিনিয়ে গ্ৰেড 3ৰ স্কিল টেষ্টৰ কম্পিউটাৰ টেষ্টখিনি কৰি আছে, কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টখিনি, তেওঁলোকেও প্ৰিপেৰেশ্যন কৰি থাকক। প্ৰায় আৰু আপোনালোকৰ হাতত 1 মাহমান সময় আছে বুলিহে আপোনালোকে ধৰিব পাৰে। নটিচ আৰু 15-20 দিনমানৰ পিছত ওলাব আৰু নটিচ ওলোৱা প্ৰায় 10-15 দিনৰ পিছত এক্সামবিলাক হৈ যাব। গতিকে আপোনালোকে প্ৰায় 1 মাহমানৰ ভিতৰত সকলো প্ৰিপেৰেশ্যন আপোনালোকে সম্পূৰ্ণ কৰিব লাগিব। আৰু আকৌ যদি আমি কিবা নতুন খবৰ পাওঁ, কিবা নটিচ বা এনেকুৱা ধৰণৰ, আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। গতিকে যিকোনো ইনফৰ্মেশ্যন আগতীয়াকৈ পাবৰ বাবে বা যিকোনো কুৱেৰিজ বা কম্পিটিটিভ এক্সাম ৰিলেটেড খা খবৰ পাই থাকিবৰ বাবে আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় অসম।